আছা এই দুখৰে গাবী কাৰ ভাগি যোৱা বতা লাগে চাৰু বুজি চাগে কোৱা তুমি বুজি পাৰি কিন্তু একেখন মঞ্চত এনেদৰে পাইছোহি সন্মানীয় আমাৰ গুৰেশ্বৰ অঞ্চলৰ আটাইয়ে পৰিচিত ৰাজচক্ৰ বিষয়া সন্মানীয় অলকানন্দ মেধি স্মাৰক কমরিয়া কমরিয়া সিআরপি কেম্পর তরফর পড়া গোটেই সিআরপি কেম্পর পরিয়ালর ফল পড়া স্যারলৈ অশেষ অশেষ ধন্যবাদ, অশেষ অশেষ।